ষ্টুডছ ৱেলকাম বেক টু মাই ক্লাছ মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি ইউনিট ওৱানৰ লাষ্ট টপিককেইটা ক্লিয়াৰ কৰিম লাষ্ট টপিককেইটাত কি কি পঢ়িব লাগিব আমি প্ৰথমতে আমি ডিছকাছ কৰিম কম্পনেণ্টছ অফ ইক' ছিষ্টেম এণ্ড ডাইনেমিজিম ইয়াৰ লগতে আৰু এটা টপিক আছে সেইটো হ'ল হোমিঅষ্টেচিছ এই হোমিঅষ্টেচিছ টপিকটো আমি ক্লিয়াৰ কৰিম হোমিঅষ্টেচিছটো কিয় এইটো ক্লাছতে ক্লিয়াৰ কৰিব বিচাৰিছোঁ বিকজ ডাইনেমিজিম আৰু হোমিঅষ্টেচিছৰ মাজত এটা ক' ৰিলেশ্যন আছে বা এটা লিংক আছে এটা পইচাৰ ইপিটি সিপিটি বুলি ক'ব পাৰোঁ চ' কিনো কনচেপ্ট সেইটো আমি বুজিম ঠিক আছে প্ৰথমতে আমি চাওঁ কম্পনেণ্টছ অফ ইক' চিষ্টেম কম্পনেণ্টছ অফ ইক' চিষ্টেমৰ বিষয়ে মই যেতিয়া ইণ্ট্ৰডাক্টৰী ক্লাছকেইটা লৈ আছিলোঁ তাতো আমি ডিছকাছ কৰিছোঁ আজি ক্লাছটোত আমি থুলমুলকৈ যাম ইমান ডিটেইলছত নাযাওঁ ঠিক আছে চ' ফাৰ্ষ্ট কথাটো হ'ল ইক' চিষ্টেম যদি চাওঁ আমি আমি যদি ইক' চিষ্টেম চাওঁ ইক' চিষ্টেমটো আমি দুটা মেইন ভাগত মেইন কম্প'নেণ্টত ভাগ কৰিব পাৰোঁ এটা হ'ল এবায়টিক কম্প'নেণ্টছ আৰু এটা হ'ল বায়'টিক কম্পনেন্স চিম্প্লি জানিবা এবায়টিক মানে কি এবায়টিক মানে লিভিং নহয় নন লিভিং এবায়' আৰু বায়'টিক মানে কি বায়' বায়'টিক মানে কি লিভিং লিভিং কম্পনেন্স তো তোমালোকে এতিয়া শব্দটো কওঁতেও তোমালোকে বুজি পাইছা যে নন লিভিঙত কি কি আহিব পাৰে আমাৰ পৃথিৱীখনত নন লিভিং বস্তু যি নেকি আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট সেইকেইটা নহ'লে আমি জীয়াই থাকিব নোৱাৰোঁ সেইকেইটা কি কি হ'ব পাৰে আইডিয়া লগোৱা অফক'ৰ্ছ ক্লাইমেটিক ফেক্টৰছ হ'ব পাৰে ক্লাইমেটত কি কি আহিব যে ৰেইন বৰষুণ লাইট লাইট কাৰ কথা কৈছে আমি ঘৰত লগোৱা লাইট টিউবলাইটকেইটা নহয় ছানলাইট যোনটো সূৰ্য পোহৰটো সেইটো বহুত ইম্পৰটেণ্ট হয় আমাৰ সকলো লিভিং অৰ্গেনিজিমৰ কাৰণে কিয় এই লাইটৰ এনাৰ্জি ইউজ কৰি পেলাই প্লান্টছবিলাকে নিজৰ খাদ্য বনায় আৰু যিহেতু প্লান্টছবিলাকে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি আছে সিহঁতে বহুত ফল মূল বনাইছে কিবা কিবি বনাইছে সিহঁতে খাদ্য যোগান ধৰিছে কি আমাৰ বেলেগ বেলেগ যিমানবিলাক অৰ্গেনিজিম আছে যোনে নিজৰ খাদ্য বনাব নোৱাৰে আমাৰ কাৰণে অল এনিমেলছৰ কাৰণে চ' সেই এনাৰ্জিখিনি পাছ হৈছে চ' লাইটটো বহুত ইম্পৰ্টেণ্ট হয় খাদ্য বনাই সেই খাদ্যখিনি পাছ হয় ফৰ অল অৰ্গেনিজম হয়নে চ' উইণ্ড বতাহ টেম্পাৰেচাৰ টেম্পাৰেচাৰে এফেক্ট কৰে তাৰপিছত এডাফিক ফেক্টাৰ্ছ কিছুমান আছে এডাফিক ফেক্টাৰ্ছ মানে কি তাৰ ভিতৰত পৰিব আমাৰ চইল হয়নে মাটি ইম্পৰ্টেণ্ট হয় নহয় মাটি য়েছ আমি ক'ত জীয়াই আছোঁ আমি মাটিৰ ওপৰতে জীয়াই আছোঁ হয়নে কিছুমান অৰ্গেনিজম মাটিৰ তলতো জীয়াই আছে বাট মাটি চইল ইজ ভেৰি ইম্পৰটেণ্ট ফৰ দ্য গ্ৰ'থ অফ প্লাণ্টছ হয়নে মাটিৰ মাটিতহে প্লান্টছবিলাক গ্ৰ' হ'ব পাৰিব নহ'লে ক'ত গ্ৰ' হ'ব হয়নে চইল চইলৰ পি এইচ কেনেকুৱা হয়নে পি এইচটো ইম্পৰটেণ্ট চইলত থকা মিনাৰেলছবিলাক ইম্পৰটেণ্ট হ'ব চইলৰ টপোগ্ৰাফী টপোগ্ৰাফি মানে কি মানে সেইটো কি পাহাৰীয়া নে ভৈয়াম নে সেইটো টপোগ্ৰাফী বুলি কয় সেইটো হয়নে লেণ্ডস্কেপটো কেনেকুৱা দেখি কেনেকুৱা পাহাৰীয়া নে প্লেইন নে লুমি নে কেনেকুৱা দেখিবলৈ কেনেকুৱা সেইটো টপোগ্ৰাফী ত' ছইলৰ টপোগ্ৰাফিটো বহুত পাহাৰীয়া এৰিয়াত আমাৰ লিভিং অৰ্গেনিজিমৰ কম্প'জিশ্যনটো বেলেগ থাকে হয়নে বেলেগ ধৰণৰ জন্তু জানোৱাৰ পোৱা যায় পাহাৰীয়া এলেকাত প্লেইন এৰিয়াত বেলেগ ধৰণৰ পোৱা যায় তুমি যদি বৰফ এৰিয়াত যোৱাগৈ টপোগ্ৰাফী স্ন' এৰিয়াত যোৱাগৈ তাত বেলেগ বেলেগ অৰ্গেনিজিম পাবা তো সেইটোৱেও বহুত এফেক্ট কৰে আমাৰ ইক' চিষ্টেমটোক ইয়েছ তাৰপিছত আহি যোৱা আমাৰ বায়'টিকৰ পিনে মানে লিভিঙৰ পিনে লিভিঙৰ পিনে যদি চোৱা মেইনলি তিনিটা ভাগত আমি ভাগ কৰিব পাৰোঁ এটা হ'ল প্ৰডিউচাৰ্ছ প্ৰডিউচাৰ্ছ মানে অট'ট্ৰপছ যোনে নিজৰ খাদ্য নিজেই প্ৰস্তুত কৰিব পাৰে চ' এইবিলাকৰ মাজত কি আহিব চ' প্লাণ্টছবিলাক অল গ্ৰীণ প্লান্টছ অল গ্ৰীণ প্লানছ আৰু অট'ট্ৰপ মন কৰিবা চ' প্লানছ অট'ট্ৰপছ নহ'বও পাৰে কিছুমান প্লানছে যদিও খাদ্য বনাই সেহেঁতে সীমিত এমাউণ্টতহে খাদ্য বনাব পাৰে কিছুমানেতো নিজৰ খাদ্য নিজে প্ৰস্তুতো কৰিব নোৱাৰে চ' কিছুমান প্লান্টছো হেটৰট্ৰপছ হ'ব পাৰে যেনেকৈ কাচকুটা তোমালোকে নাই এইটো কি কয় ৰঘুমলা বুলি কয় ৰঘুমলা যে বেলেগ গছৰ ওপৰত লাগি থাকে ত' সিহঁতে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব নোৱাৰে প্ৰস্তুত কৰিব পাৰে যদিও বহুত কম সিহঁতে বেলেগ গছৰ পৰা নিউট্ৰিয়েন্স শুহি শুহি লয় ত' সেইটো এটা ধৰণৰ কি হেট'ট্ৰপিয়েই হ'লনে য়েছ পেৰাচাইট টাইপৰ তাৰপিছত নেক্সট যদি কওঁ আমি যোনবিলাক পিচাৰ প্লাণ্ট আছে কলচি গছবিলাক সেই কলচি গছবিলাক কি নিজৰ খাদ্যখিনি নিজে ৰুটচৰ পৰা লয় নাইট্ৰজেনবিলাক বাট মেক্সিমাম বস্তু কি কয় এই বেলেগ সৰু সুৰা পতংগ কীট পতংগ ধৰি ধৰি খায় লিভটটো মডিফাই হৈ যায় লিফ্টটো মডিফাই হৈ পেলাই খায় তো প্ৰডিউচাৰ্ছবিলাকক ক'ম আমি অল গ্ৰীণ প্লাণ্ট যোনে নিজে খাদ্য নিজে প্ৰস্তুত কৰিব পাৰে সেইবিলাক হ'ল অট'ট্ৰপছ তাৰপিছত আহা নেক্সটটো কনজিউমাৰ কনজিউমাৰ মানে কি যোনে নিজৰ খাদ্য নিজেই প্ৰস্তুত কৰিব নোৱাৰে যাক আমি হেটৰটপছ বুলিও কওঁ হয়নে সেইটো সেইবিলাকে কি কয় গ্ৰীণ প্লাণ্টছবিলাক খাব যেনেকৈ এনিমেলছবিলাক ইয়াত পৰিব গোটেইবিলাক এনিমেলছ হয়নে বেলেগ বেলেগ ধৰণৰ এতিয়া এনিমেলছবিলাককো আমি বেলেগ বেলেগ ধৰণে ভাগ কৰিব পাৰোঁ এটা হ'ল প্ৰাইমেৰী কনজিউমাৰ মানে যোনবিলাকে অকল সেউজীয়া পাত পতংগ খায় প্ৰাইমেৰী কনজিউমাৰ ইয়াত পৰিব হাৰ্বিবাৰ্চবিলাক হাৰ্বিবাৰ্ছ হাৰ্বিবিভাৰ্চ মানে কি যোনে অকল গছৰ পাত কাণ্ড এইবিলাক খাই জীয়াই থাকে কাও হৈ গ'ল গট হৈ গ'ল ডিয়েৰ হৈ গ'ল গম পাইছেনে এইবিলাক তাৰপিছত ছেকেণ্ডেৰী কনজিউমাৰলৈ অহা ছেকেণ্ডেৰী কনজিউমাৰ কি যোনে প্ৰাইমেৰী কনজিউমাৰক খাব যেনেকৈ এতিয়া শিয়ালবিলাক হয়নে শিয়াল কুকুৰ এইবিলাক এইবিলাক ধৰণৰ ছেকেণ্ডেৰী কনজিউমাৰ টাৰ্চেৰী কনজিউমাৰত অলপ টপ লেভেলৰ কনজুমাৰ যোনে নেকি ছেকেণ্ডেৰী কনজিউমাৰবিলাকক খাব তাৰপিছত কোৱাৰ্টাৰনি কনজিউমাৰ একেবাৰে টপ লেভেলৰ যোনবিলাক কনজিউমাৰ আছে যেনেকৈ তুমি ইগল চিগেল লৈ লোৱা ইগল ইগল লায়ন টাইগাৰ একদম হাই টপ লেভেলৰ সিহঁতে মানে এই টাৰ্চেৰী কনজিউমাৰবিলাককো উঠাব পাৰে মই যেতিয়া আমি এইটো বস্তু ডিছকাছ কৰিম টপিক লেভেল যেতিয়া শিকিম তেতিয়া আমি ডিছকাছ কৰিম ইউনিট ফ'ৰ আৰু ফাইভত আছে তাত আমি ডিটেইলছত ডিছকাছ কৰিম ইমান এতিয়া ডেফটত নাযাওঁ ঠিক আছে ফাইনেলি আমি চাম ডিকম্পজাৰ্ছ ডিকম্প'জাৰ্ছ মানে কি যোনে ডিকম্প'জ কৰে যোনে মানে কি গেলাই পচাই দিব পাৰে ছেক্ৰফাইজ বুলিও কওঁ সিহঁতক মানে যোনে ধৰি লোৱা ডেড অৰ্গেনিজম মান যেতিয়া গছ গছনি মৰি যাব যেতিয়া জীৱ জন্তু মৰি যাব কীট পতংগ মৰি যাব তাৰ ওপৰত জীয়াই থাকে তাৰ পৰা বস্তুখিনি খাই খাই গেলাই পচাই দিয়ে তাৰপিছত মাটিৰ লগত মিলাই দিয়ে সেইবিলাক হ'ল ডিকম্প'জাৰ্চ চ' এইবিলাকো বায়'টিক কম্পনেণ্টছ আছে যেনেকৈ আমি ডিকম্পজাৰ্চৰ ভিতৰত কাক আনিব পাৰোঁ আমাৰ ফাংগাছ বেক্টেৰিয়া বেক্টেৰিয়া হ'ব পাৰে ফাংগাছ হ'ব পাৰে হয়নে সৰু সৰু কীট পতংগ হ'ব পাৰে যেনেকৈ আৰ্থৱাম কেঁচু কুমতি চ' এইবিলাক চ' এইবিলাকে কাৰ ওপৰত কাম কৰে যোনবিলাক নেকি মৰি যায় জীৱ জন্তু তাৰ ওপৰত কাম কৰে আৰু এহেঁতবিলাক বহুত ইম্পৰ্টেণ্টো হয় দিছ ডিকম্প'জাৰ্ছ আৰ ভেৰি ইম্পৰ্টেণ্ট কিয় ইমান ইম্পৰ্টেণ্ট বুলি কৈছোঁ বিকজ এহেঁতে আমাৰ এনভাইৰমেণ্টটো ক্লিন কৰি ৰাখিছে তুমি মন কৰাচোন যদি ডিকম্প'জাৰছ নহ'লহেঁতেন অফক'ৰ্চ গোটেইবিলাকেই বস্তু ইম্পৰ্টেণ্ট বাট ডিকম্প'জাৰ্চৰ যদি আমি ৰ'লটো চাওঁ বিৰাট ক্ৰিটিকেল কিয় কাৰণ আমি এতিয়ালৈকে যিমান জন্তু জানৰ মৰি আছে হয়নে জন্তুজনৰ মৰি আছে যদি কোনো নাথাকিল হয় এইবিলাক বস্তু গেলাই পইচাই নাইকিয়া কৰি দিবলৈ নাথাকিলেহেঁতেন তেতিয়া কি হ'লহেঁতেন আমাৰ পৃথিৱীখন এনেকুৱা হৈ ক্লিন হৈ থাকিলেহেঁতেন নহয় এই বহুত লাজ মানে মানুহৰ লাজ বগলীৰ লাজ জীৱ জন্তুৰ লাজ গোট খুট খাই খাই একদম পাহাৰ পাহাৰ হৈ থাকিলেহেঁতেন চব জীৱ জন্তু মৰা বস্তু হয়নে চ' দিছ আৰ ভেৰি ইম্পৰ্টেণ্ট এভৰি এভৰি পইণ্ট মানে এটা এটা বস্তু ইক' চিষ্টেমত থকা এটা এটা বস্তু এই পৃথিৱীখন ছাৰ্ভাইভ কৰি ৰাখিবলৈ বিৰাটেই ক্ৰিটিকেল বিৰাট ইম্পৰ্টেণ্ট চ' কম্পনেণ্টছ অফ ইক' চিষ্টেম মানে বুজিলা তাত দুটা মেইন বস্তু বায়'টিক আৰু এবায়'টিকত আমি ভগাই পেলাই তাৰ বেলেগ বেলেগ ক্লাছিফিকেশ্যন কৰা অ'কে এতিয়া আহা আমাৰ নেক্সট টপিকটোলৈ নেক্সট টপিকটো হ'ল ডাইনেমিজম ছাৰ ডাইনেমিজম মানে কি ডাইনেমিক শব্দটো শুনিছা ডাইনেমিক ডাইনেমিক মানে কি খুব এক্টিভ খুব সঘনাই চেঞ্জ হৈ থাকিব পাৰে মানে বস্তুটো একদম স্থিৰ নহয় ষ্টেবল নহয় বুজি পাইছানে ইক' চিষ্টেমৰ যোনবিলাক কম্পনেণ্ট আছে সেই কম্পনেণ্টবিলাক চেইঞ্জ হৈ থাকিব পাৰে কেতিয়াও ষ্টেবল হৈ নাথাকে বুজাই দিছোঁ মই চ' আমাৰ যোনটো ইক' চিষ্টেম আছে ইক' চিষ্টেমটো ডাইনেমিক ষ্টেটত থাকিব সদায় এইটো ইক' চিষ্টেমৰ যোনবিলাক কম্প'নেণ্টছ আছে সেইবিলাক ষ্টেবল নহয় আচ্ছা কিয় ষ্টেবল নহয় ছাৰ মই বুজাই দিছোঁ শুনা ফৰ এক্সাম্পল আমাৰ এতিয়া পৃথিৱীৰ পৰিৱেশটো লৈ লোৱা এই পৃথিৱীটো চব জেগাতে পৃথিৱীৰ মানে পৰিৱেশটো কম্পনেণ্টছৰ পৰিৱেশখিনি চব জেগাতে একেই জানো চব জেগাতে ষ্টেবল জানো নহয় ক'ৰবাত হয়তো মৰুভূমি আছে ক'ৰবাত হয়তো একদম পানীয়ে পানী আছে ওচেন ক'ৰবাত হয়তো একেবাৰে বৰফেই বৰফ আছে ক'ৰবাত হয়তো খুব ধুনীয়া জংঘল হয়নে ফৰেষ্ট আছে চ' যদি কম্পনেন্সখিনি কথা পাতোঁ কম্পনেন্টছখিনি বেলেগ বেলেগ জেগাত চিকুৱেণ্ট চেইঞ্জেছবিলাক আহি থাকে হয়নে এতিয়া ধৰি লোৱা আমাৰ পৰিৱেশটো অসমৰ আছামৰ পৰিৱেশটো লৈ লওঁ আছামৰ পৰিৱেশটোতো বহুত চেইঞ্জ হৈ আছে হয়নে ফৰ এক্সাম্পল ডিফৰেষ্টেচন হৈছে ক'ৰবাত ক'ৰবাত ডিফৰেষ্টেশ্যন হোৱা কাৰণে কি হ'ল তাত থকা যিমানখিনি অৰ্গেনিজিম আছিলে কিছুমান অৰ্গেনিজিম মৰি গ'ল কিছুমান নতুন অৰ্গেনিজিম সেইখিনিলৈ আহিলে আৰু সেই নতুন অৰ্গেনিজিমে আহি পেলাই সেই পৰিৱেশটো বেলেগ কৰিলে ভালো কৰিব পাৰে বেয়াও কৰিব পাৰে চ' কি হৈছে পৰিৱেশ এটা ষ্টেবল হৈ কেতিয়াও নাথাকে এটা ইক' চিষ্টেম কেতিয়াও ষ্টেবল হৈ নাথাকে চ' দেৰ কেন বি ছাডেন চেঞ্জ ইয়াৰ আৰু এটা ধুনীয়া এক্সাম্পল দিওঁ ইয়াৰ এক্সাম্পল যদি দিওঁ আমি ফৰ এক্সাম্পল এটা এ এখন ফৰেষ্ট আছে এটা এখন ডাঙৰ ফৰেষ্ট আছে হয়নে জংঘল এখন এটা আছে এই ফৰেষ্টত কি হ'ল ছাডেনলি ফৰেষ্ট ফায়াৰ হৈ গ'ল জুই লাগি গ'ল পূৰা জুই লাগি গ'ল জুই লগা পিছত কি হ'ব এইটো এটা ছাডেন চেঞ্জ আহি গ'লনে চ' তুমি ক'ব নোৱাৰা আমাৰ ইক' চিষ্টেমত আমি এতিয়া কিমান ধুনীয়াকৈ জীয়াই আছোঁ হেনে আমি ধুনীয়াকৈ হাঁহি খেলি আছোঁ মানুহবিলাক জীয়াই আছে ছাডেনলি কি হ'ল ভূমিকম্প আহি গ'ল গোটেইবিলাক নষ্ট কৰি দিলে তো কি হ'ল দেৰ ইজ এ ছাডেন চেঞ্জ ছাডেনলি বহুত ডাঙৰ এটা বানপানীৰ সৃষ্টি হ'ল আমাৰ ব্ৰহ্মপুত্ৰ অলপ বলীয়া হৈ গ'ল পূৰা বানপানীৰ সৃষ্টি হ'ল বানপানী হোৱাৰ লগে লগে যিমানবিলাক প্লানছ আছিলে ইমান বছৰৰ পৰা প্লাণ্টছখিনি ধুনীয়াকৈ জীয়াই আছিলে যিমান অৰ্গেনিজমবিলাক আছিলে হয়নে বনৰীয়া জীৱ জন্তু আছিলে সেই বনৰীয়া জীৱখিনি একেদিনাই একেদিনাই বা দুই তিনিদিনত চাফা কৰি দিলে নে সেইখিনি এৰিয়া চ' কি হ'ল ছাডেন এটা চেঞ্জ আহিলে এটা ডাইনেমিক ষ্টেট হৈ গ'ল তাত সেই এৰিয়াখিনিত খুব এটা খেলি মেলি লাগি গ'ল চ' ইক' চিষ্টেমটোক সেইকাৰণে আমি ক'ব নোৱাৰোঁ যে সদায় ষ্টেবল হৈ থাকিব এটা ডাইনেমিক ষ্টেটত থাকে এইটোৱেই বস্তু এইটোৱে কনচেপ্টটো হ'ল ডাইনেমিজিম ডাইনেমিজিমৰ আৰু এই ডাইনেমিজিমটো বিৰাট ইম্পৰ্টেণ্টটো ডাইনেমিজিমটো বেয়া নহয় কিয় ইম্পৰটেণ্ট বুলি কৈছোঁ বিকজ এই ডাইনেমিক ষ্টেটত থকাৰ কাৰণে আমাৰ ইভলিউচনটো হ'ব পাৰে বুজি পাইছেনে আইডিয়াটো যদি মন কৰা আমাৰ আগতে পৃথিৱীখনত কি আছিলে বহুত ডাঙৰ ডাঙৰ ডাইনছৰ্ছবিলাক আছিলে এই ডাইনছৰ্ছবিলাক কেনেকৈ বিলুপ্ত হ'ল বিকজ এটা ছাডেন চেঞ্জ আহিলে এটা ডাইনেমিক ষ্টেট হৈ পেলাই কি হ'ল বাহিৰৰ পৰা একদম ডাঙৰ ডাঙৰ মেটেৰিয়েলছ বুলি কোৱা উল্কা পিণ্ড টাইপৰ এইবিলাক বস্তু আহি পেলাই কি হ'ল পৃথিৱীত বিস্ফোৰণ হ'ল তাৰপিছত তাৰ তাৰে ওপৰত আকৌ ভলকেনো ইউৰাপশ্যন হ'ল এইবিলাক হোৱাৰ কাৰণে বহুত ডাঙৰ ডাঙৰ চেইঞ্জেছ অহাৰ কাৰণে ডাইনছৰবিলাক মৰি গ'ল আৰু ডাইন'চৰবিলাক মৰা পিছতহে এটা এনেকুৱা চিটুৱেশ্যন বনিলে পৃথিৱীত যে আমি এজ হিউমেনছ বা চিম্পাঞ্জী মেমেলছ এইবিলাকৰ উৎপত্তি সৃষ্টি হ'ল চ' বিকজ অফ দিছ ডাইনেমিক নেচাৰ অফ ইক' চিষ্টেম আমাৰ ইভলিউচনতো হেল্প হয় বুজি পাইছানে চ' এইটো হ'ল ডাইনেমিজিম কনচেপ্ট অ'কে আই হোপ তোমালোকে ডাইনেমিজিম কনচেপ্টটো একদম ডেফটত বুজি পালা এতিয়া আমি লাষ্ট টপিকটোলৈ যাম সেইটো হ'ল হোমিঅষ্টেচিছ ছাৰ হোমিঅষ্টেচিছ মানে কি হোমিঅষ্টেচিছ মানে হ'ল ষ্টেবিলিটি ছ' ডাইনেমিজিম আৰু হোমিঅষ্টেচিছ টপিকটো মই একেলগে কিয় বুজাব বিচাৰিছোঁ বিকজ এইটো এনেকুৱা ধৰণৰ যে এটা পইচাৰে ইপিটি সিপিটি এপিনে হেডছ এপিনে টেইলছ বিপৰীত মই কৈ আছোঁ শুনা কেনেকৈ আমি এতিয়াই অলপ আগতে বুজিলোঁ ডিটেইলছত যে ডাইনেমিজিম মানে কি ডাইনমিজিম হ'ল খুব এটা ছাডেন চেঞ্জ হ'ব পাৰে খুব চিটুৱেচনবিলাক খেলি মেলি হৈ থাকিব পাৰে হয়নে খুব এটা চেঞ্জ বা ডাইনেমিক ষ্টেটত থাকিব পাৰে ইক' চিষ্টেমটো এটা ডাইনেমিক ষ্টেটত থাকিব বা খুব ফ্ৰিকুৱেণ্ট চেইঞ্জ হৈ থাকিব পাৰে ফ্ৰিকুৱেণ্ট চেঞ্জ আহিব পাৰে ইক' চিষ্টেমত এতিয়া যদি আমি ইপিথিতে চাওঁ বেলেগ এটা এংগল দি চাওঁ ইক' চিষ্টেমত কিন্তু এটা ষ্টেবিলিটিও মেইনটেইন হৈ থাকে মই সেইটো কৈছোঁ ছাৰ আপুনি উল্টা পুল্টা কথা কিয় কৈছে আমাক কনফিউজ কিয় কৰাইছে এপিনে কৈছে আপুনি যে ইক' চিষ্টেমটোত খুব ছাডেন চেঞ্জ হৈ থাকিব পাৰে আৰু ছাডেন চেঞ্জ হ'লে ইয়াৰ ভিতৰৰ বস্তুবিলাকো খুব সঘনাই চেঞ্জ হৈ থাকিব পাৰে এতিয়া আপুনি কৈ আছে নহয় ইক' চিষ্টেমটো ষ্টেবিলিটিও মেইনটেইন কৰি ৰাখে ষ্টেবিলিটিও হৈ থাকে ইক' চিষ্টেমত ছাৰ কেনেকৈ হ'ব বুজাই দিছোঁ শুনা ফৰ এক্সাম্পল আমি এটা ফৰেষ্টৰে কথা কওঁ অ'কে এটা ফৰেষ্টৰ কথা কওঁ ফৰেষ্ট ইক' চিষ্টেমৰ কথা কওঁ মানি লোৱা এই ফৰেষ্ট ইক' চিষ্টেমত একদম চব ধুনীয়া হৈ আছে ধুনীয়া গছ গছনি আছে ভৰপূৰ গছ গছনি গছ গছনিৰ লগতে ইয়াত থকা জীৱ জন্তু খুব মজাকৈ আছে ফৰ এক্সাম্পল ডিয়েৰ আহি গ'ল ডিয়েৰ ৱাইল্ড বাফেলো হয়নে তাৰপিছত ৰেবিড এইবিলাক চব বনৰীয়া জীৱ জন্তু ধুনীয়া হৈ আছে আৰু এহেঁতক খাবলৈ মানে নিৰ্দিষ্ট পৰিমাণৰ লায়নো আছে টাইগাৰ আছে হয়নে লায়ন টাইগাৰ লিঅপাৰ্ড যোনবিলাক আছে তাৰপিছত বেলেগ বেলেগ স্নেকছ আছে ফ্ৰগ আছে অ'কে ত' গছ গছনি আছে খুব ভৰপূৰ ধুনীয়া এটা পৰিৱেশ ছানৰাইট পূৰা পাই আছে মজাকৈ ধুনীয়া ছিটুৱেশ্যন হৈ আছে এতিয়া মন কৰিবা এটা ছাডেন চেঞ্জ হ'ল মই এতিয়া ডাইনেমিক ষ্টেটৰ লগত হোমিঅষ্টেচিছটো তোমালোকক একেলগে বুজাবলৈ চেষ্টা কৰোঁ এটা ছাডেন চেঞ্জ হৈ গ'ল কি হ'ল ফৰেষ্ট ফায়াৰ লাগি গ'ল জুই লাগি গ'ল এটা কি হ'ল ডাইনেমিক ষ্টেট হৈ পেলাই কি হ'ল ফৰেষ্ট ফায়াৰ হৈ গ'ল জুই লাগি গ'ল গোটেই ফৰেষ্টখনত ফৰেষ্টখনত জুই লগাৰ কাৰণে কি হ'ল ফৰেষ্টখনত জুই লগাৰ কাৰণে কি হ'ল বহুত গছ গছনি মৰি গ'ল বহুত গছনি কিছুমান গছ গছনি আছে বহুত গছ গছনি মৰি গ'ল দে ডাই জ্বলি গ'ল ইয়াৰ লগতে স্নেক্স বহুত মৰি গ'ল স্নেকছো মৰি গ'ল হয়নে স্নেক্স মৰি যোৱাৰ লগে লগে কি হ'ল কিছুমান স্নেক্সো মৰোঁ মানে জুই লাগিলেতো নকয় যে মই টুক মাৰিম টোপ মাৰিম বহুতো মই এক্সাম্পল হিচাপে তোমালোকক বুজাই আছোঁ লায়ন মৰি গ'ল আৰু টাইগাৰ মৰি গ'ল হয়নে লায়ন টাইগাৰ মৰি গ'ল ডিয়েৰ এইবিলাক ভালে ভালে আছে ফৰ এক্সাম্পল আইডিয়াটো লোৱা ত' ছাডেন চেঞ্জ এটা হ'ল বহুতো পপুলেশ্যন মৰি গ'ল বহুতো কম্পনেণ্ট ইয়াত খেলি মেলি হৈ গ'ল এতিয়া কি হ'ব যিহেতু বহুত গছ গছনি মৰি গ'ল এতিয়া গছ গছনি কম আছে হয়নে আৰু এই কম গছ গছনিত ডিয়েৰ বাফেলো এগালো জীয়াই থাকিব পাৰে পাৰিবনে নোৱাৰে চ' বহুতো ডি আইৰ এতিয়া জীয়াই থাকিব নোৱাৰে নোৱাৰে চ' ডি এৰখিনি বহুতো পপুলেশ্যন হ'ব নোৱাৰে ত' ইক' চিষ্টেমে কি কৰিব এটা ষ্টেবিলিটি মেইনটেইন কৰিবলৈ ডিয়েৰ পপুলেশ্যনৰ মাজত কম্পিটিশ্যন হৈ ডিয়েৰৰ পপুলেশ্যন নিজে নিজে কমি যাব আইডিয়াটো বুজিছানে মানে ইক' চিষ্টেমে এটা ষ্টেবিলিটি মেইনটেইন কৰাব বিচাৰি আছে বেজ অন দ্য চেইঞ্জেছ ইন দ্য ইক' চিষ্টেম মানে ইক' চিষ্টেমৰ এটা ডাইনেমিক কণ্ডিশ্যন অহাৰ কাৰণে ভিতৰত যিমানবিলাক পপুলেশ্যন আছে বা কম্পনেণ্ট আছে তাৰ মাজত ইক' চিষ্টেমে নিজৰ এটা নিজে এটা ষ্টেবিলিটি মেইনটেইন কৰিবলৈ চাব চ' কি হ'ব ডিয়েৰৰ পপুলেশ্যন বা ৱাইল্ড বাফেলৰ পপুলেশ্যন নিজে নিজে কমি যাব তেনেকৈ ইয়াক যেতিয়া পপুলেশ্যন কমি গ'ল যদি লিঅ'পাৰ্ডৰ পপুলেশ্যন এগালো আছিলে বিফ'ৰ ফৰেষ্ট ফায়াৰ লিঅ'পাৰ্ডৰ পপুলেশ্যনো কমি যাব কাৰণ ইমান এতিয়া ডি এৰ বাফেল পপুলেশ্যন নাই আই টিটো বুজিছান নাই চ' গছ গছনি মৰাৰ লগে লগে বা কম্পনেণ্টত চেইঞ্জ অহাৰ কাৰণে কি হ'ল এটা ভিতৰুৱা এটা বেলেঞ্চ বনাই ষ্টাৰ্ট হৈ গ'ল ইক' ছিষ্টেমটোত চ' এই বেলেঞ্চটো যে আহিলে এইটো হ'ল ষ্টেবিলিটি চিটুৱেশ্যনটো বুজি পাইছেনে মই নাজানো যে তোমালোকক বুজাব পাৰিছোঁ না যদি বুজি পাইছা প্লিজ ৰাইট ইন দা কমেণ্ট যে ছাৰ ধুনীয়াকৈ বুজি পাইছোঁ ডাইনেমিজিম আৰু হোমিঅষ্টিছৰ কনচেপ্টটো চ' মই এইটোৱে ক'ব বিচাৰিছোঁ যে যদিও আমি এটা চাইডে কৈছোঁ যে ইক' চিষ্টেমটো খুব এটা ডাইনেমিক ষ্টেটৰ থাকে খুব চেঞ্জ হৈ থাকিব পাৰে সঘনাই ছিটুৱেশ্যনবিলাক চেঞ্জ হৈ থাকে আমি ক'ব নোৱাৰোঁ কেতিয়া কি হ'ব হয়নে ত' ইক' চিষ্টেমত যেতিয়া ডাইনেমিক ষ্টেট আহিব তেতিয়া সেই ডাইনেমিক ষ্টেটৰ কাৰণে ইক' চিষ্টেমে নেচাৰে মানে এনেকুৱাকৈ ভিতৰৰ বস্তুখিনি সাল সলনি কৰিব যে ছিটুৱেশ্যনখিনি চেঞ্জ হ'লেও এটা নিৰ্দিষ্ট ষ্টেবিলিটি মেইনটেইন হৈ থাকে এনেকুৱা হ'ব নোৱাৰে যে চব জীৱ জন্তু মৰি গ'ল আমি আৰু আমি মানুহ অকলে জীয়াই থাকিব পাৰিম পাৰিম জানো নোৱাৰোঁ মানুহৰ পপুলেশ্যনো ষ্টেবল হৈ যাব মানুহৰ পপুলেশ্যনো কমি যাব এতিয়া অলপ আগতে যদি মই ধুনীয়াকৈ এক্সাম্পল দিওঁ তোমালোকে একদম ৰিয়েল লাইফ কৰোণা ভাইৰাছৰ কাৰণে চ' চোৱা কৰোণা মানুহৰ পপুলেশ্যন বহুত বাঢ়ি আছিলে যদি মানে এটা আইডিয়া ল'ব বিচাৰা মানুহৰ পপুলেশ্যন খুব বেছি হাৰত বাঢ়ি আছিলে চ' নেচাৰে এটা এনেকুৱা চিটুৱেশ্যন আনিলে এটা ভাইৰাছ এনেকুৱা ক্ৰিয়েট হৈ গ'ল যি নেকি মানুহৰ পপুলেশ্যন একদম ষ্টেবল কৰি দিলে চ' এটা আনষ্টেবল লাইফ চিটুৱেশ্যন আহি আছিলে বিকজ অফ দ্য মেন মেড হিউমেন পপুলেশ্যন বাঢ়ি আছিলে ছিটুৱেশ্যন চেঞ্জ হোৱা আছিলে ডাইনেমিক ষ্টেট আহিছিলে এটা ভাইৰাছে আকৌ ষ্টেবল কৰি দিলে বস্তুটো গোটেই মানুহবিলাক আকৌ মৰি গ'ল বা এটা লেভেলত আহি গ'ল মানে এটা চিটুৱেশ্যন ত' আইডিয়াবিলাক এনেকৈ কনচেপ্টবিলাক ডেভেলপ কৰিবলৈ চেষ্টা কৰিবা চ' দিছ ইজ হাউ আমি ইক' চিষ্টেমত এটা ডাইনেমিক ষ্টেটটো যদি যদিও থাকে আমি ক'ব পাৰোঁ যে ডাইনেমিক ষ্টেটটো থাকিলে এটা ষ্টেবিলিটি মেইনটেইন সদায় হৈ থাকে এট দ্য ইণ্টাৰনেল লেভেল এট দ্য বেচ এট দ্য ক'ৰ চ' এইটোৱে হ'ল ইক' চিষ্টেম এণ্ড ডাইনেমিজমৰ কনচেপ্ট ইক'চিছ আৰু ডাইনেমিজমৰ লগতে আমি হোমিঅষ্টেটিছৰ কনচেপ্টটো বুজি পালোঁ এতিয়া বস্তুখিনিতো তোমালোকে বুজি পাইছা কিন্তু লিখিবলৈ হ'লে তোমালোকৰ খেলি মেলি লাগে চ' তোমালোকৰ নোটছৰ কাৰণে মই ধুনীয়াকৈ ৱেবছাইটত নোটছবিলাক দি থৈছোঁ গুৱাহাটী ইউনিভাৰ্ছিটিছ গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটটোৰ নাম হ'ল অসমীয়া বায়' ডট কম ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব তাত গৈ পেলাই তোমালোকে নোটছবিলাক ল'ব পাৰা আৰু তোমালোকৰ কাৰণে এটা ধুনীয়া ভাল খবৰ সেইটো হ'ল তোমালোকৰ বি এছ চি আৰু এম এছ চিৰ কাৰণে যোনবিলাক প্ৰজেক্টছ থাকে হয়নে প্ৰজেক্ট তোমালোকে জমা দিব লাগে সেই প্ৰজেক্টছৰো আমি এতিয়া কনচালটেঞ্চি ষ্টাৰ্ট কৰিছোঁ বা ৰিপৰ্ট ৰাইটিং প্ৰজেক্টৰ যোনটো ৰিপৰ্ট তোমালোকে জমা দিব লাগে সেইটো ৰিপৰ্টো আমাৰ পৰা ল'ব পাৰা তোমালোকে মোৰ ৱেবছাইটতে তোমালোকৰ ডিটেইলছ দিয়া আছে তাত গৈ পেলাই তোমালোকে ফোন নম্বৰ যোনটো দিয়া আছে হোৱাটছএপ কৰিবা তাত তোমালোকৰ কেনেকুৱা প্ৰজেক্ট লাগে ডিটেইলছ দিবা বা ডিছকাছো কৰিব পাৰা ডিছকাছ কৰি পেলাই তোমালোকে তেনেকৈ আমাৰ পৰা প্ৰজেক্ট লিখিব পাৰা আমি ধুনীয়াকৈ প্ৰজেক্ট বনাই দি দিম তাৰপিছত বুজায়ো দিম গোটেইখিনি কেনেকৈ ডিজাইন কৰিব লাগে কেনেকৈ কৰিব লাগে চ' সেইখিনি বস্তু তোমালোকে ডিছকাছ কৰি ল'ব পাৰা ছ' প্ৰজেক্ট ৰাইটিঙৰ কাৰণেও এতিয়ালৈকে এতিয়া তোমালোকৰ চিন্তা নাই এম এছ চি প্ৰজেক্ট হওক বা বি এছ চি প্ৰজেক্ট হওক ঠিক আছে থেংক ইউ ছ' মাছ ফৰ ৱাটিং মাই ভিডিঅ' যদি বুদ্ধি হয়তো ভাল পালা প্লিজ লাইক এটা কৰিব ছাবস্ক্ৰাইব টু আ চেনেল আৰু লগৰ সমনীয়াবিলাকৰ লগতো প্লিজ শ্বেয়াৰ কৰি দিবা ডু এণ্ড ফ'ল' আৱাৰ ভিডিঅ' থেংক ইউ ছ' মাছ বাবাই